আমি সৰুৰে পৰা শুনি আহিছোঁ যে মেট্ৰিক পৰীক্ষা বন্ধ হ'ব, মেট্ৰিক পৰীক্ষা বন্ধ হ'ব, বা আপোনালোকেও বহু সময়ত হয়তো নিশ্চয়কৈ শুনি আহিছে যে মেট্ৰিক পৰীক্ষা বন্ধ হ'ব, মেট্ৰিক পৰীক্ষা বন্ধ হ'ব। কিন্তু অৱশেষত শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়াই যোৱা 30 তাৰিখে খানাপাৰাত সংবাদ মাধ্যমৰ আগত মন্তব্য কৰিলে যে অহা বৰ্ষৰ পৰা অৰ্থাৎ 2025 চনৰ পৰা আৰু মেট্ৰিক পৰীক্ষা অনুষ্ঠিত নহয়। অৰ্থাৎ 2024 চনৰ যিয়ে মেট্ৰিক পৰীক্ষা হ'ব অহা 16 ফেব্ৰুৱাৰী তাৰিখৰ পৰা, সেই মেট্ৰিক পৰীক্ষাই মেট্ৰিক পৰীক্ষাৰ ইতিহাসৰ শেষৰটো মেট্ৰিক পৰীক্ষা। কিন্তু এই যে মেট্ৰিক পৰীক্ষা আৰু নহয়, ইয়াৰ কাৰণ কি? ইয়াৰ কাৰণ হৈছে নতুন শিক্ষানীতি 2020, দেশৰ যি প্ৰথম 5খন ৰাজ্যত ৰূপায়ণ কৰা হ'ব, সেই প্ৰথম 5খন ৰাজ্যৰ ভিতৰত অসমৰ নামো অন্তৰ্ভুক্ত কৰা হৈছে। আৰু আগৰ যি শিক্ষানীতি আছিল, সেই শিক্ষানীতিৰ স্কুলীয়া শিক্ষাৰ যিটো ষ্ট্ৰাকচাৰ আছিল, স্কুলীয়া শিক্ষাৰ যিটো ধৰণ আছিল, সেই ধৰণটো আছিল 10+2, অৰ্থাৎ 10 বছৰৰ ভিতৰত মাধ্যমিক আৰু প্ৰাথমিক শিক্ষা আৰু বাকী 2 বছৰ উচ্চতৰ মাধ্যমিক শিক্ষা। কিন্তু নতুন শিক্ষানীতি অনুযায়ী এই যিটো ষ্ট্ৰাকচাৰ, এই ষ্ট্ৰাকচাৰটো সলনি কৰি 5+3+3+4 ৰূপান্তৰ কৰা হৈছে। এতিয়া এই 5+3+3+4 কি? এই 5+3+3+4 হৈছে প্ৰথম 5 বছৰত যি 3 বছৰ, সেই 3 বছৰত ছাত্ৰ ছাত্ৰীসকলক প্ৰাক প্ৰাথমিক শিক্ষা দিয়া হ'ব। আমি প্ৰাইভেট স্কুলবিলাকত, ব্যক্তিগত স্কুলবিলাকত আমি যি KG LKG এইবিলাক শ্ৰেণীকক্ষ দেখিবলৈ পাওঁ, বা শংকৰদেৱ স্কুলবিলাকত যি আমি অংকুৰ মুকুলৰ যি ব্যৱস্থা, বা জাতীয় বিদ্যালয়সমূহতো যি ধৰণৰ ব্যৱস্থা আমি দেখিবলৈ পাওঁ, সেই ব্যৱস্থাক এতিয়া চৰকাৰী বিদ্যালয়সমূহলৈও অনা হ'ব। অৰ্থাৎ চৰকাৰী বিদ্যালয়সমূহত প্ৰথম 5 বছৰৰ 3 বছৰ প্ৰাক প্ৰাথমিক শিক্ষা দিয়া হ'ব, আৰু বাকী 2 বছৰ প্ৰথম আৰু দ্বিতীয় শ্ৰেণী অৰ্থাৎ ক্লাছ 1 আৰু ক্লাছ 2 পঢ়োৱা হ'ব। তাৰ পিছৰ যি 3 বছৰ, সেই 3 বছৰ শ্ৰেণী তৃতীয়ৰ পৰা শ্ৰেণী 5ম পঢ়োৱা হ'ব। ক্লাছ 3ৰ পৰা ক্লাছ 5 3 বছৰ পঢ়িব লাগিব। তাৰপিছত ক্লাছ 6ৰ পৰা ক্লাছ 8 আকৌ 3 বছৰ পঢ়িব লাগিব। আৰু তাৰপিছত ক্লাছ 9ৰ পৰা ক্লাছ 12 অৰ্থাৎ 9ম শ্ৰেণীৰ পৰা 12ম শ্ৰেণীলৈ সেইটো এটা বেলেগ ভাগত পঢ়িব লাগিব। আগতে কেনেকুৱা আছিল, প্ৰথমৰ পৰা 10ম শ্ৰেণীলৈ এটা ভাগত পঢ়িব লাগিছিল আৰু 10ম শ্ৰেণীত মেট্ৰিক দি তেওঁলোকে উচ্চতৰ মাধ্যমিক পঢ়িব পাৰিছিল। কিন্তু এতিয়া তেওঁলোকে 9ম শ্ৰেণীৰ পৰা পোনপটীয়াভাৱে 12ম শ্ৰেণীলৈ পঢ়িব লাগিব, আৰু 12ম শ্ৰেণীত একেলগে তেওঁলোকে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা অৱতীৰ্ণ হ'ব পাৰিব। মাজত যি মেট্ৰিক পৰীক্ষা আগতে আছিল, সেই মেট্ৰিক পৰীক্ষাটো এতিয়া উঠাই দিয়া হৈছে। মেট্ৰিক পৰীক্ষাটো অনুষ্ঠিত হ'ব, কিন্তু তাৰ নাম মেট্ৰিক হৈ নাথাকে। সেইটো এনেই বাকী শ্ৰেণীসমূহৰ পৰীক্ষা যেনেদৰে অনুষ্ঠিত হয়, 9ম শ্ৰেণীৰ পৰীক্ষা যিদৰে অনুষ্ঠিত হয়, ঠিক একেদৰে সাধাৰণভাৱে সেই পৰীক্ষাটোক অনুষ্ঠিত কৰা হ'ব। মেট্ৰিকৰ যি হৈ হাল্লা বা মেট্ৰিকক যি এটা উচ্চ স্তৰত ৰখা হয়, এতিয়াৰে পৰা আৰু সেই পৰিৱেশটো অসমত নাথাকে। কাৰণ মেট্ৰিক পৰীক্ষাৰ গৰিমাটো এতিয়া হ্ৰাস কৰি দিয়া হৈছে, আৰু মেট্ৰিক পৰীক্ষাটো মেট্ৰিক পৰীক্ষা এতিয়া হৈ নাথাকে, সেইটো এটা ক্লাছ পৰীক্ষাৰ দৰে হৈ যাব। আৰু এই বছৰৰ যি মেট্ৰিক পৰীক্ষা অনুষ্ঠিত হ'ব, সেই মেট্ৰিক পৰীক্ষা 4টা বিষয়, গণিত, ইংৰাজী, সমাজ বিজ্ঞান আৰু সাধাৰণ বিজ্ঞান, এই 4টা বিষয় 45 নম্বৰ OMR চিটৰ জৰিয়তে পৰীক্ষা সম্পন্ন কৰা হ'ব, আৰু বাকী 45 নম্বৰ উত্তৰ ছাত্ৰ ছাত্ৰীসকলে বহলাই লিখিব লাগিব। শিক্ষামন্ত্ৰী ৰণোজ পেগুই মন্তব্য কৰিছে যে দেশত প্ৰতিযোগিতামূলক পৰীক্ষাসমূহত অসমৰ ছাত্ৰ ছাত্ৰীৰ যোগদান বা অসমৰ ছাত্ৰ ছাত্ৰীৰ পাৰদৰ্শিতা বৃদ্ধিৰ বাবেই এই বৰ্ষৰ এই মেট্ৰিক পৰীক্ষাত এনেধৰণে অনুষ্ঠিত কৰাৰ ব্যৱস্থা লোৱা হৈছে। গতিকে যি নহওক, মেট্ৰিক পৰীক্ষাৰ অৱসান হ'ব আৰু ভাৰতবৰ্ষৰ শিক্ষাৰ লগতে অসমৰ শিক্ষালৈ এক নতুন দিগন্তৰ সূচনা হ'ব বুলি আমি আশাবাদী। ধন্যবাদ। এনেধৰণৰ ভিডিঅ'বোৰ চাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব, ভিডিঅ'বোৰ লাইক কৰিব আৰু লগৰীয়া বা সম্পৰ্কীয়ৰ সৈতে ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব। ধন্যবাদ।